মন্ত্রী মহোদয় যেটো কথা কৈছে, এই ক্ষেত্রে তেখেতে ভারতবর্ষ লোকগণনা হয় আর সেন্সাসের উপর কোনো তথ্য থাকিব নোৱাৰে, যেটো কেন্দ্রভাবে করা হয়। সেই গতিকে কেন্দ্রভাবে করা কিছু তথ্য আর সেই ভৌগোলিক স্থিতি পরিসীমা, এই গোটেইবিলাক লৈ যিকোনো মন্তব্য দায়িত্বশীল ব্যক্তিয়ে করা উচিত। মুখ্যমন্ত্রীয়ে তেওঁ নিজৰ ৰুটি হেকিবলৈ যিটো তেওঁ এতিয়া সাম্প্রদায়িকতা তেওঁলোকে খুব কৰিব বিচাৰে, যিটো তেওঁলোকৰ সাম্প্রদায়িকতা নকৰিলে উন্নয়নৰ কথা তেওঁলোকে পৰাস্ত হৈছে। এতিয়া অযোধ্যাত তেওঁলোক হাৰিছিল, ঠিক তেনেকৈ সৌহিদিনা উত্তরাখণ্ডত দেৱভূমি বুলি কোৱা হয় তাত তেওঁলোকে হাৰিছে, হিমাচল প্ৰদেশত তেওঁলোকৰ ভাল হোৱা নাই বা ইলেকশ্যনৰ ৰিজাল্ট। ঠিক তেনেকৈ বহুত জাগাত য'ত অকল হিন্দু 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 মঠ মন্দিৰ থাকে সেইবিলাকতে তেওঁলোকৰ বিপৰ্যয় হৈছে। সেই তথাপিতো তেওঁলোকৰ যিহেতু উন্নয়নৰ কথা ক'লেও ভোট নাপায়, উন্নয়ন যিহেতু হোৱাই নাই, যিবিলাক ৰাস্তা ঘাট বনাইছিল গোটেইবিলাক কেনেকুৱা মানে কাঠ হৈ গৈছে, যিবিলাক কৈছিলে যে একেবাৰে ছেটেলাইট ইমেজিং কৰি ড্ৰোন দি পেলাই নে কিবা ইমেজিং কৰি ৰাস্তা বনাইছে, সেইবিলাকৰ অৱস্থা কঠোৰ গছৰ। সেই গতিকে তেওঁ সাম্প্ৰদায়িক এজেণ্ডাখন নিবলৈ সদায় বিচাৰি থাকে। আৰু অসমৰ ক্ষেত্ৰত তেওঁ নিৰ্বাচনত প্ৰচাৰ কৰিছিল, সংখ্যালঘুসকলৰ আমি কাম কৰিছোঁ, সংখ্যালঘু ভোট দিয়ক, এনেকৈ তেওঁলোকে আহ্বান জনাই আছিল। তাৰপিছত এতিয়া তেওঁ য'ত নিৰ্বাচন হ'ব নিজৰ দলৰ প্ৰচাৰ কৰিবলৈ অন্য উপায় নেদেখি সাম্প্ৰদায়িক বিভিন্ন অযৌক্তিকৰ কথা ক'বলৈ আৰম্ভ কৰিছে। প্ৰকৃততে চেঞ্চাছত আছে যে 51ৰ দশকত অসমত মুছলমান জনসংখ্যা 24% আছিল, 12% নহয়। আৰু সেইখিনি সময়ত অসমখনৰ ভৌগোলিক পৰিমাটো ডাঙৰ আছিল আৰু 24 বা 25% কিন্তু 51 চনৰ চেঞ্চাছত কমি আহিছে। 41 বা 51ৰ ভিতৰত 25%, তাৰপিছত বোধ কৰোঁ 51ত সেয়া হৈছে 24%, সেই কমি আহিছিলে। আৰু সেই সময়ত অৱশ্যে যিহেতু আমাৰ উত্তৰ মানে ধৰক মেঘালয় সৃষ্টি হোৱা নাছিল, নাগালেণ্ড সৃষ্টি হোৱা নাছিল, সেই গতিকে সেইবিলাক অঞ্চলৰো থকাৰ পিছত ইমানখিনি আছিল। যে কি নহওক, বৰ্তমান সময়ত মুখ্যমন্ত্ৰী মহোদয়ে গৃহ বিভাগটো চম্ভালি আছে। ইয়াৰ পূৰ্বেও যেতিয়া অসমৰ কংগ্ৰেছ চৰকাৰ আছিল সেইখিনি সময়তো তেখেতে কেবিনেট মন্ত্ৰী আছিল, সেইখিনি সময়ত এখন শ্বেতপত্ৰ প্ৰকাশ পাইছিল মানে ফৰেইনাৰ ইছ্যুবিলাকৰ ওপৰত, হোৱাইট পেপাৰ অন ফৰেইনাৰ্ছ ইছ্যু যোৱা অক্টোবৰ 20, 2012 চনত প্ৰকাশ হৈছিল। সেইবিলাকত কিন্তু এনেধৰণৰ কথা সেই সময়ত কোৱা নাছিল তেখেতে অসম চুক্তি ৰূপায়ণ মন্ত্ৰী হৈও। সেই সময়ত কোৱা হৈছিল যে অসমত যিখিনি ঘটিছে দৰিদ্ৰতাৰ কাৰণে, নিৰক্ষৰতাৰ কাৰণে, অশিক্ষাৰ কাৰণে, কৰ্ম সংস্থাপনৰ অভাৱ, বিভিন্ন ধৰণৰ কথা কোৱা হৈছিল। এতিয়া তেখেতে কংগ্ৰেছৰ সময়ত যিখিনি তেওঁ মন্ত্ৰী হিচাপে দায়িত্ব সহকাৰে প্ৰকাশ পাইছিল তাৰ বিপৰীত কথা কৈ আছে। এইবিলাক একমাত্ৰ ৰাজনীতি কৰিবলৈ কৈ আছে তেখেতে। আৰু এতিয়া যিটো জনসংখ্যা বৃদ্ধিৰ হাৰ, টোটেল ফাৰ্টিলিটি ৰেট, সেইখিনিৰ ক্ষেত্ৰত যে অকল সংখ্যালঘুসকলৰ বৃদ্ধি এনেকুৱা নহয়, জনজাতিৰো অন্য শিক্ষিততকৈ বেছি বৃদ্ধি হৈ থকা পৰিলক্ষিত হৈছে। আৰু এতিয়া কিন্তু সংখ্যালঘুসকলৰ যিটো হাৰত কমিছে, হিন্দুৰ যিমান কমিছে তাতকৈ কিন্তু মুছলমানৰ সংখ্যাও কমিছে। সেই গতিকে যিবিলাক তেওঁ কথা কৈ থাকে এইবিলাক কথা একমাত্ৰ নিৰ্বাচনৰ সময়ত ভোট ল'বলৈ তাত যাতে উত্তেজনা কৰি হিন্দু মুছলিম কৰিব পাৰে, সেই গতিকে এনেকুৱা ধৰণৰ কথা কিন্তু তেওঁ ভোটৰ বাবে কৈ পেলাই সামাজিক পৰিৱেশ নষ্ট কৰাটো অতি দুৰ্ভাগ্যজনক, মই এইটো গৰিহণা দিছোঁ।